অনলাইন এছ 24 চ' ফাইনেলি আৰু এটা নটিফিকেশ্যনছ আহি গ'ল গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা ছিক্স ছেমেষ্টাৰৰ BA BCA বিকম ত' তেওঁলোকৰ এক্সামটো অৰ্থাৎ ছিক্স ছেমেষ্টাৰ এক্সামটো আৰু পষ্টপ'ন কৰিলে ত' তেওঁলোকৰ এক্সামটো অনুষ্ঠিত হোৱাৰ কথা আছিলে অহা 29 তাৰিখৰ পৰা কিন্তু আৰু ডেটটো পষ্টপ'ন কৰি দিলে আৰু লগতে আপোনালোকে যিটো ফ্ৰেছ ৰুটিন হয় ৰিভাইজ ৰুটিন হয় এতিয়া আপোনালোকে পাই যাব ঠিক আছে এইটো ভিডিঅ'ত আপোনালোকক দেখাই দি আছোঁ ত' তাৰ কাৰণে আপুনি কি কৰিব আপোনাৰ মোবাইল বা ডেস্কটপত থকা যিকোনো এখন ব্ৰাউজাৰত যাব যোৱাৰ পিছত আপুনি চাৰ্চ বাৰত চাৰ্চ কৰিব অনলাইন হেছ 24.in এইখিনি লিখি চাৰ্চ কৰি দিব পাৰে বা ডেছক্ৰিপশ্যনৰ লিংক দিয়া হৈছে তাৰ পৰা আপুনি ক্লিক কৰিব ত' ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকৈ কৈ আহিব ত' আপোনাৰ সন্মুখত এনেকৈ কৈ আহিব ত' এতিয়া আপোনালোকে নটিফিকেশ্যনখন চোৱাৰ কাৰণে আপুনি কি কৰিব স্ক্ৰল ডাউন কৰিব ত' ডাউন কৰাৰ পিছত এতিয়া আপুনি দেখা পাই আছে ইট ইজ নটিফাই ফৰ অল কনচাৰ্ণ এতিয়া আপুনি দেখা পাই আছে চ' আপোনালোকৰ যিটো এক্সাম শ্বেডিউলটো হয় সেইটো যিটো পষ্টপ'ন কৰি দিছে তাৰ ডেটটো আপোনালোকে এতিয়া আপুনি দেখা পাইছে এতিয়া আপোনালোকৰ 4 জুনৰ পৰা আপোনালোকৰ হ'ব ঠিক আছে ত' এতিয়া আপোনালোকে ক্লিক হোৱাৰ যিটো আপুনি দেখা পাইছে তাতে ক্লিক কৰিব তাৰপিছত আপোনাৰ সন্মুখত নটিফিকেশ্যনটো অৰ্থাৎ আপোনালোকে যিটো পষ্টপ'ন কৰিছে আপোনালোকৰ এক্সামটো সেইটো আপোনালোকৰ ডাউনলোড হৈ যাব এতিয়া চ' মোৰ আপোনালোকে দেখা পাই আছে মই ডাউনলোড হৈ গৈছে ত' এতিয়া আপুনি দেখা পাই আছে ছিক্স ছেমেষ্টাৰ এক্সামিনেশ্যনছ BA BSC বিকম বিবক 2022 আৰু এতিয়া আপোনালোকৰ লিখা হৈছে যিটো আপোনালোকৰ 29 তাৰিখে যিটো আপোনালোকে এক্সাম হ'বলগীয়া কথা আছিলে সেইটো আপোনালোকৰ ডিচিডেল কৰি এতিয়া আপোনালোকৰ এক্সামটো হ'ব 4 জুলাই 2022 এতিয়া আপুনি দেখা পাই আছে ত' এতিয়া আপোনালোকৰ এইটো হ'ল এতিয়া আপোনালোকক দেখাই আছে আপোনালোকৰ ৰুটিনটো আপুনি কেনেকৈ চেক কৰিব তাৰ কাৰণে আপুনি এইটো বেক হ'ব বেক হোৱাৰ পিছত আপুনি স্কুল ডাউন কৰিব ত' ডাউন কৰাৰ পিছত এতিয়া আপুনি দেখা পাইছে ইম্পৰ্টেণ্ট লিংকছ অফ গুৱাহাটী ইউনিভাৰ্চিটি এক্সাম ৰুটিন আপুনি ইয়াতে দেখা পাই আছে ছিক্স ছেমেষ্টাৰ ৰুটিন আপুনি ইয়াতে জাষ্ট ক্লিক অপশ্যনটোত ক্লিক কৰিব আপোনাৰ এক্সাম প্ৰগ্ৰামটো এনেকৈ ডাউনলোড হৈ যাব এতিয়া আপুনি দেখা পাই আছে ডাউনলোড হৈ গৈছে ত' ৰিভাইজ আপোনালোকে দেখা পাই আছে ত' এইটো হৈছে আপোনালোকৰ বি এ ছিক্স ছেমেষ্টাৰৰ হয় ত' এতিয়া আপোনালোকৰ এক্সামটো হ'ব 4 জুলাই 2022 মনডেৰ পৰা হ'ব ত' এতিয়া আপোনালোকৰ কোনটো ছাবজেক্ট হয় আপোনালোকে সেই হিচাপে আপোনালোকে ভালদৰে জানিব ত' এইটো আছিলে আমাৰ বি এ ছিক্স ছেমেষ্টাৰৰ তাৰ তলতে আপুনি স্কুল ডাউন কৰে এতিয়া আপুনি গোটেইকেইটা ইয়াতে পাই যাব আপুনি স্কুল ডাউন কৰিব ডাউন কৰাৰ পিছত আপুনি দেখা পাই আছে বি এ ছি ছিক্স ছেমেষ্টাৰৰ হয় এইটো ত' আপোনালোকে ভালদৰে চাই ল'ব আপোনাৰ কোনটো হয় আপুনি গোটেইকেইটা দিয়া আছে BA BSC বিকম আৰু লগতে বিবকৰখিনি দিয়া হৈছে আৰু বিকমৰ ছিক্স ছেমেষ্টাৰৰ হয় ত' আপোনালোকে ভালদৰে চাই ল'ব এইটো হৈছে বিবকৰ ত' এতিয়া BA BSC ছিক্স ছেমেষ্টাৰৰ এইটো নন চিবিএছচিৰ অৰ্থাৎ যিসকলে নন চিবিএছচিৰ হয় তেওঁলোকৰ কাৰণে হয় অৰ্থাৎ সকলোখিনি ইয়াতে দিয়া হৈছে আপোনালোকে ভালদৰে চাই ল'ব ঠিক আছে ত' লিংক ডিছক্ৰিপশ্যনত দিয়া হৈছে তাৰ পৰা আপুনি ক্লিক কৰি আপোনালোকে দুয়োটা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব ত' এইখিনি আছিলে ইনফৰ্মেশ্যন দিবলগীয়া মই ভাবোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ ভিডিঅ' পোৱাৰ বাবে আৰু এটা ভাল খবৰ কি আপোনালোকে অতি সোনকালে এই চেনেলটোত 50K হ'বলৈ গৈ আছে ত' অতি সোনকালে যিসকলে কৰা নাই ছাবস্ক্ৰাইব তেনেহ'লে অতি সোনকালে ছাবস্ক্ৰাইবটো কৰি দিয়ক আৰু 50K কিবা স্পেচিয়েল কিবা কৰিম বুলি ভাবি আছোঁ।